স্বাগতম জানাইছো আপুনি চাইছে দ্রুত সংবাদ গুৱাহাটী মহানগৰীত অভূতপূৰ্ব পৰিস্থিতি এজাক বৰষুণত মহাসাগৰ হোৱা মহানগৰী ৰাজপথত 4.5 ঘণ্টা পৰ্যন্ত আবদ্ধ যানবাহন জিএছ ৰোড আৰজি বৰুৱা ৰোডকে ধৰি প্ৰতিটো পথত এককাল পৰ্যন্ত পানী ৰাজপথতেই অচল হৈ পৰিছে অজস্ৰ যানবাহন 10 বছৰৰ পিছত মহানগৰীত ভয়ংকৰ কৃত্ৰিম বানিয়া ঘণ্টা ঘণ্টা ধৰি ৰাজপথত আবদ্ধ হৈ থাকিল স্কুল বাছকে ধৰি বিভিন্ন যানবাহন দিছপুৰৰ বিধায়ক আবাসতো ভয়ংকৰ কৃত্ৰিম বান অসমত আগন্তুক 5 দিনলৈ পুনৰ ধাৰাকাৰ বৰষুণৰ আগজাননী অসমৰ লগতে উত্তৰ পূবৰ ৰাজ্যসমূহতো বৰষুণৰ সতৰ্কতা 9 আগষ্টলৈ অসমসহ উত্তৰ পূবত বৰষুণৰ সম্ভাৱনা আজাৰা আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰ সদৰি কৰিছে এই তথ্য ঠাইভেদে পাতলীয়া আৰু মজলীয়া বৰষুণৰ আগজাননী দেখিৰি ভাৰতত আশ্ৰয় বাংলাদেশৰ প্ৰধানমন্ত্ৰী শেখ হাসিনাৰ ভদনিক লৈ ভাৰতত উপস্থিত হৈছে শেখ হাসিনা ঢাকাৰ পৰা আহি প্ৰথমে আগৰতলাত উপস্থিত হৈছিল হাসিনা আগৰতলাৰ পৰা পুনৰ গাজিয়াবাদৰ হিন্দন বিমানবন্দৰত অৱতৰণ কৰিলে শেখ হাসিনাই স্বদেশেৰে বিশেষ বিমানযোগে আগৰতলা কলকাতা হৈ গাজিয়াবাদত বাংলাদেশৰ পদত্যাগী প্ৰধানমন্ত্ৰী শেখ হাসিনা নিৰাপদ আশ্ৰয়ৰ বাবে শীঘ্ৰে লণ্ডনলৈ উৰা মাৰিব পাৰে হাসিনাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক পৰিস্থিতিৰ বিষয়ে অৱগত কৰিছে বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে বাংলাদেশৰ পৰিস্থিতিক লৈ প্ৰধানমন্ত্ৰী মোদীৰ বহিছে বৈঠক প্ৰধানমন্ত্ৰীক বাংলাদেশৰ পৰিস্থিতিৰ বিষয়ে অৱগত কৰিছে বৈদেশিক মন্ত্ৰী এছ জয়শংকৰে বৈঠকত উপস্থিত প্ৰধানমন্ত্ৰীৰ নিৰাপত্তা উপদেষ্টা অজিত ডোভাল বৈঠকত উপস্থিত থাকে গৃহ মন্ত্ৰালয়ৰ কেইবাগৰাকী শীৰ্ষ বিষয়া বাংলাদেশৰ ৰাজনৈতিক পৰিস্থিতিৰ বাবে ভাৰতত পৰিব পৰা প্ৰভাৱ সন্দৰ্ভতো বৈঠকত আলোচনা 20 বছৰীয়া শাসনৰ অৱসান ঘটিল আইৰন লেডীৰ গাজিয়াবাদৰ হিন্দন বিমানবন্দৰত অৱতৰণ কৰাৰ পিছতে শেখ হাসিনা সাক্ষাৎ কৰিলে এন এছ এ অজিত ডোভালে কিছু সময়ৰ বাবে আলোচনাত মিলিত হৈছে হিন্দন এয়াৰবেছত বাংলাদেশৰ বিভিন্ন প্ৰান্তত আনন্দ উৎসৱ দেখা গৈছে প্ৰধানমন্ত্ৰী গণভৱনত প্ৰৱেশ কৰিলে সহ প্ৰতিবাদকাৰীয়ে প্ৰধানমন্ত্ৰী শেখ হাসিনাই পলায়ন কৰাৰ বাবে তাৰ পিছতেই লাখ লাখ প্ৰতিবাদকাৰী জনতাই প্ৰৱেশ কৰিলে গণভৱনত বাংলাদেশৰ অগ্নিগৰ্ভা পৰিস্থিতিৰ বাবে প্ৰধানমন্ত্ৰী শেখ হাসিনা পদত্যাগ কৰিবলৈ 45 মিনিটৰ সময় ধৰি দিছিল দেশখনৰ সেনাৰ মুৰব্বীয়ে সেনাপ্ৰধান ৱাকৰুজ জমানৰ পৰামৰ্শৰ পিছতেই প্ৰধানমন্ত্ৰী শেখ হাসিনাই পদত্যাগ কৰি দেশ ত্যাগ কৰিলে বাংলাদেশত গঠন কৰা হ'ব অন্তৱৰ্তীকালীন চৰকাৰ ঘোষণা কৰিলে বাংলাদেশৰ সেনাপ্ৰধান ৱাকৰুজ জমানে হাসিনাৰ পদত্যাগৰ পিছতে ঘোষণা কৰিলে সেনাপ্ৰধানগৰাকীয়ে দেশখনত সংঘটিত হত্যা হিংসাৰ তদন্ত কৰা হ'ব সকলো সমস্যা সমাধান উলিওৱা হ'ব বুলি আশ্বাস দিলে সেনাপ্ৰধানজনে দুমাহৰো অধিক সময় ধৰি বাংলাদেশত প্ৰতিবাদ কৰি আহিছিল জনতাই চৰকাৰী চাকৰিত মুক্তিযোদ্ধাৰ পৰিয়ালৰ নামত 30% আসন সংৰক্ষণক লৈ আৰম্ভ হৈছিল প্ৰতিবাদী কাৰ্যসূচী চতুৰ্থবাৰৰ বাবে বাংলাদেশৰ প্ৰধানমন্ত্ৰী আসনত বহা শেখ হাসিনা বিৰোধিতা কৰি আহিছিল বাংলাদেশৰ একাংশ দল সংগঠন নাগৰিকে অসৎ পন্থা অৱলম্বন কৰি শেখ হাসিনাৰ আৱামী লীগে 3/4 আসন দখল কৰিছিল নিৰ্বাচনত নিৰ্বাচনৰ পূৰ্বে শেখ হাসিনা চৰকাৰে বাংলাদেশৰ মূল বিৰোধী দলৰ প্ৰায়বোৰ শীৰ্ষ নেতাকে গ্ৰেপ্তাৰ কৰি কাৰাগাৰলৈ নিক্ষেপ কৰিছিল 25,000ৰো অধিক ৰাজনৈতিক নেতা কৰ্মীক বন্দী কৰিছিল শেখ হাসিনা চৰকাৰে প্ৰধান বিৰোধী বাংলাদেশ নেচনেলিষ্ট পাৰ্টীৰ সদস্যসকলে নেতাসকলে তেওঁলোকক ভয় ভাবুকিৰে দমন কৰি একনায়কত্ববাদী শাসন চলাই আহিছে ইফালে বাংলাদেশৰ প্ৰতিবাদে ক্ৰমে ভাৰত বিদেশী ৰূপ ধাৰণ কৰিছে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ ৰাজনীতিত হস্তক্ষেপ কৰাৰ অভিযোগ উত্থাপন কৰি একাংশ বিৰোধী ৰাজনৈতিক দলে ইণ্ডিয়া আউট শ্লোগানেৰে আন্দোলনকাৰীক উদগনি যোগাইছে জানুৱাৰীত হোৱা বাংলাদেশৰ নিৰ্বাচনৰ পিছতে বিৰোধী দলৰ নেতা ইণ্ডিয়া আউট শীৰ্ষক এটা অভিযান আৰম্ভ কৰিছিল তেওঁলোকৰ দাবী যে ভাৰতে চুবুৰীয়া ৰাষ্ট্ৰখনৰ গণতান্ত্ৰিক ভাৱধাৰাক নিজৰ স্বাৰ্থৰ বাবে ব্যৱহাৰ কৰি আহিছে আৰু বিতৰ্কিত নেত্ৰী শেখ হাসিনাক প্ৰধানমন্ত্ৰী হিচাপে থকাৰ বাবে সমৰ্থন আগবঢ়াই গৈছে বাংলাদেশত বৰ্তমান চলি থকা কোটা সংৰক্ষণ প্ৰতিবাদক অন্য দিশেৰে নিয়াৰ চেষ্টা চলাইছে বাংলাদেশৰ একাংশ দল একাংশ বুদ্ধিজীৱীয়ে দেশখনত ভাৰত বিৰোধী ধাৰণা প্ৰসাৰ কৰাই নহয় হিন্দু বিৰোধী এটা ধাৰণাও সিঁচি দিয়া হৈছে এই আন্দোলনৰ জৰিয়তে শেহতীয়াকৈ ছাত্ৰ আন্দোলনটোৱে ভাৰত বিৰোধী ঢৌৰ দিশে আগবঢ়াৰ খবৰ পোৱা গৈছে বাংলাদেশত হোৱা অভূতপূৰ্ব পৰিস্থিতিৰ বাবে ভাৰতে জাৰি কৰিছে বিশেষ নিৰ্দেশনা ভাৰতীয় নাগৰিকক বাংলাদেশ ভ্ৰমণৰ পৰা বিৰত থাকিবলৈ পৰামৰ্শ দিছে পৰৱৰ্তী নিৰ্দেশ নোপোৱালৈকে কোনো ভাৰতীয় নাগৰিককে বাংলাদেশলৈ নাযাবলৈ আহ্বান কৰিছে চৰকাৰে অলিম্পিকৰ পৰা বিদায় ললে লক্ষ্য সেনে মালয়েছিয়াৰ শ্বাটলাৰৰ বিৰুদ্ধে খেলি পৰাজয় বৰণ কৰিলে লক্ষ্য সেনে লি জি জিয়াৰ হাতত 2-1 ব্যৱধানত পৰাস্ত হ'ল লক্ষ্য সেন অলিম্পিকত প্ৰথম ভাৰতীয় পুৰুষ শ্বাটলাৰ হিচাপে জয়ী হোৱাৰ সুযোগ লাভ কৰিছিল লক্ষ্য সেনে মাছকোৱা প্ৰাগজ্যোতি সাংস্কৃতিক প্ৰকল্পত 4 বাওপন্থী দলৰ উদ্যোগত অনুষ্ঠিত হয় এখনি আলোচনা সভা কেন্দ্ৰীয় বাজেট 2024-25ক বিষয়বস্তু হিচাপে লৈ অনুষ্ঠিত হৈছে এই সভা বাজেটখনৰ পৰা সৰ্বসাধাৰণে যি আশা কৰিছিল সেই আশা সফল নহয় বুলি মন্তব্য কৰিয়ে বাওপন্থী দলৰ নেতাসকলে
বঙাইগাঁও অগপ জিলা কাৰ্যালয়ত অগপৰ সভাপতি অতুল বৰা উপস্থিত হল। বঙাইগাঁও জিলা অগপ দলৰ আঞ্চলিক সমিতিৰ বিষয়ববীয়াৰ সৈতে বঙাইগাঁও বিধানসভা সমষ্টিত অনুষ্ঠিত হবলগীয়া উপ নিৰ্বাচনৰ বিভিন্ন কাম কাজৰ সন্দৰ্ভত আলোচনা কৰিলে। লগতে উপ নিৰ্বাচনৰ অগপ দলৰ প্ৰাৰ্থী সন্দৰ্ভতো দলীয় কৰ্মীসকলৰ সৈতে মত বিনিময় কৰিলে, আলোচনা কৰে। কটন বিশ্ববিদ্যালয়ৰ কে বি আৰ প্ৰেক্ষাগৃহ বিশেষ অনুষ্ঠান, প্ৰশান্ত মহাসাগৰীয় এছিয়াৰ আমেৰিকা যুক্তৰাষ্ট্ৰৰ বায়ুসেনা বেণ্ড প্ৰদৰ্শন গুৱাহাটীত প্ৰথমবাৰৰ বাবে অনুষ্ঠিত হৈছে। এই অনুষ্ঠান আমেৰিকা যুক্তৰাষ্ট্ৰৰ কনচুলেট জেনেৰেল কলকাতাৰ উদ্যোগত অনুষ্ঠিত কৰা হ'ল। বিশেষ কাৰ্যসূচী ট্ৰেডিং এপৰ নামত ভয়ংকৰ প্ৰবঞ্চনাৰ বলি হৈছে অসমৰ একাংশ লোক। ডি এ এ আই নামৰ এটা ট্ৰেডিং এপত কোটি কোটি টকা বিনিয়োগ কৰি মাধমাৰ খাবলগীয়া হৈছে বহু লোকে। ডি এ এ আই নামৰ এটা ট্ৰেডিং এপ যোগে অসমৰ ছজন ব্যক্তিয়ে সংগ্ৰহ কৰিছিল বহু লোকৰ পৰা টকা। মাৰ্চ মাহত ডি এ এ আই নামৰ এই এপটোৰ জৰিয়তে বহু লোকক অনলাইন ট্ৰেডিং কৰাৰ নামত সংগ্ৰহ কৰিছিলে 3,000 কোটি টকা। নৰেশ ৰেড্ডি নামৰ এজন লোকৰ নেতৃত্বতে অসমৰে ছগৰাকী ব্যক্তিয়ে প্ৰবঞ্চনাৰ জাল মেলি দিছিল। জনক বসুমতাৰী, সুনীল কুমাৰ, তেৰণ, গিৰেন্দ্ৰ ব্ৰহ্ম, বৰ্ণালী বৰদলৈ, তেৰণ, নিভাৰাণী বড়োৰ নেতৃত্বতেই চলিছিল প্ৰবঞ্চনাৰ বৃহৎ জাল। অসমৰ বিভিন্ন স্থানত ডি এ এ আই এপৰ বিষয়ে সভা অনুষ্ঠিত কৰি আকৰ্ষিত কৰিছিলে বহু লোকক। বহু লোকে প্ৰবঞ্চক চক্ৰটোৰ জালত ভৰি দি লাখ লাখ টকা বিনিয়োগ কৰি থৈছিল। অধিক লাভৰ আশাত কোটি টকা বিনিয়োগ কৰা সকলোৰে ধন অৱশেষত লুণ্ঠন কৰি চক্ৰটোৱে পলাল। মহানগৰীৰ দিছপুৰ আৰক্ষীৰ জালত চিলিণ্ডাৰ চুৰ পৰিছে। চুৰি চিলিণ্ডাৰসহ গ্ৰেপ্তাৰ কৰিছে দুটাকৈ চোৰক। জুৰিপাৰৰ এঘৰৰ পৰা ছাইদুল হক নামৰ চুৰটোৱে চুৰি কৰিছিল চিলিণ্ডাৰ। চুৰি চিলিণ্ডাৰটো বিক্ৰী কৰিছিল সঞ্জীৱ কুমাৰ নামৰ এজন চকীদাৰক। পিছত ঘৰৰ গৰাকীৰ এজাহাৰৰ ভিত্তিতে দিছপুৰ আৰক্ষীয়ে উদ্ধাৰ কৰিলে। কাছাৰৰ কালাইনৰ ব্ৰাহ্মণ গ্ৰামত ডকাইতৰ সন্ত্ৰাস চলিছে। দেওবাৰে নিশা নিবেন চন্দ্ৰৰ বাসগৃহৰ ব্যৱসায়িক প্ৰতিষ্ঠানৰ ডকাইতি কাণ্ড। বন্দুকধাৰী ডকাইতে লুটি নিলে 11,70,000 টকা। 10-15 জনীয়া ডকাইতৰ দল এটাই বন্দুক দেখুৱাই লুটি নিলে কেইবা লাখ টকাৰ সোণৰ আ অলংকাৰ। শিৱসাগৰৰ নিশা মাৰণাস্ত্ৰৰ সৈতে এজন যুৱকক আটক কৰিছে। আটকাধীন যুৱকজনৰ নাম বকচাজ। ধৃত যুৱকজনৰ পৰা এটা চীনত নিৰ্মিত .22 পিষ্টলৰ লগতে 3,000 সজীৱ বুলি উদ্ধাৰ কৰিছে। ভটিয়াপাৰাৰ জি এছ এছ চাৰিআলিৰ পৰা যুৱকজনক আটক কৰিছে আৰক্ষীয়ে। বহমপুৰত এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ কৰা হৈছে। বহমপুৰ বেটালিয়ান প্ৰাথমিক বিদ্যালয়ৰ পাছফালে এটা পুখুৰীত উপঙি থকা অৱস্থাত প্ৰত্যক্ষ কৰিলে মৃতদেহ। স্থানীয় লোকে আৰক্ষীক খবৰ দিয়ে। শিৱসাগৰ মুখ্য ডাকঘৰৰ নৈশ চকীদাৰক দুৰ্বৃত্তই হত্যা কৰে। ডাকঘৰৰ ভিতৰতে চকীদাৰ বুধেশ্বৰ গগৈ হত্যা কৰিলে। ছবছৰ ধৰি শিৱসাগৰ ডাকঘৰত কৰ্মৰত হৈ আছিল বুধেশ্বৰ গগৈ। নৈশ চকীদাৰৰ মৃত্যু উচিত তদন্তৰ দাবী কৰিছে ডাকঘৰৰ কৰ্মচাৰীসকলে। ঘটনা সন্দৰ্ভত শিৱসাগৰ আৰক্ষীয়ে তদন্ত কৰি আছে। তেজপুৰৰ গৰ্ভৱতী মহিলা আৰু ওপৰত উদণ্ড লোকে আক্ৰমণ চলালে পৃথিৱীৰ পোহৰ দেখাৰ পূৰ্বে মৃত্যু ঘটিল গৰ্ভস্থ সন্তান তিন। পথেৰে খৰি অনাক কেন্দ্ৰ কৰি সূত্ৰপাত ঘটিছিল ভয়ংকৰ কাজিয়া। কাজিয়াৰ মাজতে আক্ৰমণ প্ৰত্যাক্ৰমণ গুৰুতৰভাৱে আহত হৈছিল গৰ্ভৱতী মহিলাগৰাকী। গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত মহিলাগৰাকীক তেজপুৰ পৰুৱাস্থিত মাতৃ আৰু শিশু স্বাস্থ্য চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিলে। যদিও গৰ্ভতে 5 মহীয়া শিশুটিৰ মৃত্যু ঘটে। 3 জুলাই তেজপুৰৰ বৰঘাটত সংঘটিত হৈছে এই ঘটনা। ইতিমধ্যে অভিযুক্তৰ বিৰুদ্ধে বৰঘাট আৰক্ষী চকীত ভুক্তভোগী পৰিয়ালে এজাহাৰ দাখিল কৰিছে। তাৰ পিছত কেৱল সোধা পোছা কৰিয়েই মুকলি কৰি দিয়াৰ অভিযোগ উত্থাপিত হৈছে। ইফালে এসপ্তাহ ধৰি চিকিৎসালয়তে ভৰ্তি হৈ আছে দুৰ্ভগীয়া মাতৃগৰাকী। দক্ষিণ কামৰূপৰ সন্তলীৰ নাওখেলত ঘটিল অঘটন। কলহী নৈত অনুষ্ঠিত হোৱা নাওখেলক কেন্দ্ৰ কৰি ভয়ংকৰ মাৰপিটৰ ঘটনা। গুৰুতৰভাৱে আহত হৈছে এজন নাৱৰীয়া। দেওবাৰে সন্তলীৰ জাওকাটা বজাৰ ক্লাবৰ উদ্যোগত অনুষ্ঠিত হৈছিল নাওখেলখন। নাওখেলৰ চূড়ান্ত ৰাউণ্ড অনুষ্ঠিত হৈছিল দয়াল বৰষা আৰু ৰাজমাতা নামৰ নাৱৰ মাজত। দয়াল বৰষা নাৱৰ দলটো জয়ী হোৱাৰ বাবে ৰাজমাতা নাৱৰ নাৱৰীয়াই দয়াল বৰষা নাৱৰ বাইচাক কৰিলে আক্ৰমণ আৰু এই আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে সৰু আৰিকাটি গাঁওখনৰ ইউছুফ আলী। নুমলীগড়ৰ দৰ্ধগলিত অৱস্থাত মৃতদেহ উদ্ধাৰ কৰিছে চাঞ্চল্য। নুমলীগড়ৰ কালিয়নী নদীৰ চনিয়া ঘাটত কলমৌত ঢাক খাই থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে এটা মৃতদেহ। অৰ্ধগলিত অৱস্থাত মৃতদেহ উদ্ধাৰ কৰিলে এই মুহূৰ্তলৈকে চিনাক্ত হোৱা নাই। ঘটনাস্থলীত গ্ৰাম্য আৰক্ষী উপস্থিত হৈ অব্যাহত ৰাখিছে তদন্ত। হোজাইৰ আৰক্ষীৰ অভিযানত এটা হাৱালা চক্ৰ উৎখাত কৰিছে বৃহৎ পৰিমাণৰ ধনসহ। দেওবাৰে হোজাই গ্ৰেপ্তাৰ হৈছে মণিপুৰৰ দুজনকৈ যুৱক। 24,50,000 নগদ ধনসহ গ্ৰেপ্তাৰ কৰিছে যুৱক কেইজন হাৱালা গেঙৰ সদস্য বুলি সন্দেহ কৰা হৈছে। গ্ৰেপ্তাৰ কৰা মণিপুৰৰ যুৱক দুজন শ্বহীদুল ইছলাম আৰু বিল্লাল মিয়া। মণিপুৰৰ পৰা আহি হোজাইৰ মুছলিম পতিত ভাড়া ঘৰত আছিল যুৱক দুজন। বিগত ছমাহ ধৰি বাহৰ পাতি আছিল হোজাইৰ মুছলিম পতি। জব্দকৃত ধনখিনিৰ কোনো বৈধ নথি পত্ৰ দেখুৱাবলৈ সক্ষম নহল যুৱক দুজনে। দুয়োকে আদালতত হাজিৰ কৰোৱাই নিজৰ জিম্মাত লৈছে হোজাইৰ আৰক্ষীয়ে। কৰ্মসংস্থাপন বিচাৰি অহা যুৱতীক অশ্লীল লিংগি দি ৰঙাঘৰৰ আলহী হৈছে ৰঙিয়াৰ এজন ব্যৱসায়ী। কাম দিয়াৰ বিনিময়ত ভুক্তভোগী যুৱতীগৰাকীক অশ্লীল প্ৰস্তাৱ দিছিল কাপোৰ ব্যৱসায়ী বিমল কুমাৰ ভগতে। পিছত যুৱতীগৰাকীৰ এজাহাৰৰ ভিত্তিতে গ্ৰেপ্তাৰ কৰা হৈছে লম্পট চৰিত্ৰৰ ব্যৱসায়ীজনক। দুধনৈৰ নৈত অচিনাক্ত পুৰুষৰ মৃতদেহ উদ্ধাৰ কৰিলে চাঞ্চল্য। দুদিন পূৰ্বে ঢলপানী হোৱা বামুণপাৰা ৰাভাপাৰাত উপঙি থকা অৱস্থাত ৰাইজে প্ৰত্যক্ষ কৰিলে মৃতদেহ। নৈৰ পানীত মৃতদেহটো উটি অহাৰ সন্দেহ কৰা হৈছে।
বাংলাদেশত সম্প্ৰতি চলি থকা হিংসাৰ দাবানলৰ প্ৰতিক্ৰিয়া দেখিবলৈ পোৱা গৈছে অসমৰ ভাৰত বাংলাদেশ সীমান্ত অঞ্চলত ধুবুৰী ভাৰত বাংলাদেশ সীমান্ত গঢ়ি তোলা হৈছে কটকটীয়া নিৰাপত্তা বেহু বিহালীত বলিছে উপ নিৰ্বাচন কেন্দ্ৰিক বতাহ সমষ্টিটোত বিজেপিৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ লোচন দাসৰ জনসম্পৰ্ক অভিযানৰ বিপৰীতে প্ৰাৰ্থিত প্ৰত্যাশী জয়ন্ত বৰাই আৰম্ভ কৰিছে আশীৰ্বাদ যাত্ৰা বিজেপিৰ বুথে বুথে গৈ জয়ন্ত বৰাই ৰাইজৰ সৈতে মত বিনিময় কৰিছে ৰাইজৰ পৰা আশীৰ্বাদ বিচাৰিছে আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপিয়ে নিৰ্বাচন খেলা সন্দৰ্ভত ৰঙিয়াত ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ মন্তব্য একলা চলনীতিৰে আগবাঢ়িছে অসম বিজেপি আগন্তুক বিজেপিৰ নিৰ্বাচনত বিজেপি অকলেই অৱতীৰ্ণ হ'ব যুঁজত বুলি ৰাজ্যিক বিজেপিৰ সভাপতিগৰাকীয়ে মন্তব্য কৰে আহিবলগীয়া বিটিআৰ নিৰ্বাচনত বিজেপিয়ে নিজৰ শক্তি পৰীক্ষা কৰিব লগতে বিটিআৰ অঞ্চলত বিজেপি কিমান শক্তিশালী এই কথা প্ৰমাণ কৰিব আগন্তুক বিটিআৰ নিৰ্বাচনে এনেদৰে নিজৰ স্থিতি স্পষ্ট কৰি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ভৱেশ কলিতাই ডিগবয়ত লুইট শিল্পী সমাজৰ প্ৰেক্ষাগৃহত ৰাইজৰ দলৰ এক যোগদান কাৰ্যসূচী ৰাইজৰ দলৰ সভাপতি অখিল গগৈ উপস্থিতিত বিজেপি কংগ্ৰেছ আৰু অগপৰ শতাধিক নেতাকৰ্মীয়ে দলটোত যোগ দিলে ছাব্বিছৰ বিধানসভা নিৰ্বাচনত ৰাইজৰ দলৰ বিশজন বিধায়ক জয় হ'ব বুলি দাবী কৰিছে অখিল গগৈয়ে লগতে ৰাইজৰ দলৰ সহায় নোহোৱাকৈ কোনো দলে অসমত চৰকাৰ গঠন কৰিব নোৱাৰিব বুলি দলটোৰ নেতাগৰাকীয়ে মন্তব্য কৰিছে গৌৰীপুৰ বিধানসভা সমষ্টিৰ সীমান্তৱৰ্তী বিলাচীপাৰা বান্ধপাৰা বিশাল গণ যোগদান কাৰ্যসূচীত বিলাচীপাৰা মহকুমা বিভিন্ন প্ৰান্তৰ পৰা কংগ্ৰেছ AIUDF অগপৰ আৰু অন্যান্য দলৰ নেতাকৰ্মী আনুষ্ঠানিকভাৱে ৰাইজৰ দলত যোগদান কৰিলে ধিং পৌৰসভাৰ নতুন সভাপতি সুশান্ত দেৱনাথৰ শপত গ্ৰহণ কাৰ্যসূচী ধিং পৌৰসভাত সাতজনকৈ সদস্য পৌৰ নেত্ৰীৰ কামত অসন্তুষ্ট হৈ অনাস্থা প্ৰস্তাৱ গ্ৰহণ কৰাৰ পিছতেই এই সিদ্ধান্তৰ পিছতেই পৌৰ নেত্ৰী প্ৰিয়ংকা নায়কে কৰিলে পদত্যাগ এই পদত্যাগৰ পিছতেই চাৰি নম্বৰ ৱাৰ্ডৰ সদস্য সুশান্ত দেৱনাথক পৌৰপতি হিচাপে বাছনি কৰা হয় চিৰাঙৰ বেংগলত UPPL দলৰ নৱম প্ৰতিষ্ঠা দিৱস পালন কৰা হৈছে 2015 চনৰ 5 আগষ্টৰ দিনটোত কোকৰাঝাৰত PCDRRৰ পৰা উৰ্খা গৌৰা ব্ৰহ্মৰ নেতৃত্বত গঠন কৰা হৈছিলে UPPL দলটো কোকৰাঝাৰ জিলা আয়ুক্ত কাৰ্যালয়ৰ দুই কৰ্মচাৰীক ৰাজ্য চৰকাৰে লোকসেৱা বঁটাৰ বাবে বাছনি কৰিছে কোকৰাঝাৰৰ কনিষ্ঠ প্ৰশাসনিক সহায়ক দীপাংকৰ দত্ত আৰু গাড়ী চালক ধৰ্মেন্দ্ৰ ডেকাক এই সন্মানীয় বঁটাৰ বাবে মনোনীত কৰিলে জোৰত শ্ৰদ্ধাঞ্জলি উৰণ হেতুত ভয়ংকৰ পথ দুৰ্ঘটনা ঘটিল এখন বাইকত খুন্দিয়াই লুটি খাই বাগৰি পৰিল এখন তীব্ৰবেগী ডাষ্টাৰ বাহন দুৰ্ঘটনাত গুৰুতৰভাৱে আহত দুজন সংকটজনক অৱস্থাত চিকিৎসালয়ত ভৰ্তি দেওবাৰে নিশাৰ ঘটনা এইটো মাইথান ষ্টীল নহয় অঁ ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান মুথুত ফাইনান্স বিজেপি এৰি যোৱা বিষয় পানী মুখ্যমন্ত্ৰীৰ কটাক্ষ ৰাজীৱ ভৱনলৈ সংঘৰ্ষৰ আদৰ্শ বিয়পাৰ আশা মুখ্যমন্ত্ৰী ৰাজীৱ ভৱনলৈ যিমানে হিন্দুক বিশ্বাস কৰা ব্যক্তি যায় সিমানে আমাৰ বাবে বিজয় বুলি আমি অনুভৱ কৰিব লাগিব কোনোবাই যদি বাজপেয়ী ভৱনত সেৱা কৰি বিদায় লয় আমাৰ আপত্তি নাই কিন্তু সুদৰ্শনালয়ত সেৱা কৰি বিদায় নলব কেশৱ ভৱনত সেৱা কৰি বিদায় নলব কাৰণ যি স্বয়ংসেৱক জন্ম হয় সেই স্বয়ংসেৱক মৃত্যুলৈকে থাকি যায় কেৱল কংগ্ৰেছতে নহয় বিজেপি এৰি যোৱাৰ পাং পতা নেতাসকলক CPI CPIM আৰু AIUDFত যোগ দি তেনে দলত ভাৰত মাতাৰ গুণগান গোৱাৰ পৰিৱেশ আনিবলৈ পৰামৰ্শ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ যদি কংগ্ৰেছত থাকি খিলঞ্জীয়া লোকৰ হৈ কাম কৰাৰ পৰিৱেশ পালোহেঁতেন আমি কেতিয়াও কংগ্ৰেছৰ পৰা ওলাই নাহিলোহেঁতেন আজি তেওঁলোকে গৈ যদি অসমৰ হিন্দু সমাজৰ বাবে খিলঞ্জীয়া লোকৰ বাবে ৰাজীৱ ভৱনত যদি কাম কৰাৰ পৰিৱেশ এটা নিৰ্মাণ কৰে তেওঁলোক আমাৰ আদৰ্শ হৈ ল'ব প্ৰেৰণাৰ স্ৰোত হৈ ল'ব আমাৰ কাৰো আপত্তি নাই পুনৰ স্বাগতম জনাইছো ভাৰতৰত্ন গোপীনাথ বৰদলৈৰ 74 সংখ্যক মৃত্যুবাৰ্ষিকীক কাছাৰীৰ নেহৰু পাৰ্কত সোমবাৰে ভাৰতৰত্নগৰাকীৰ মৃত্যুবাৰ্ষিকী উদযাপন কৰা হয় কামৰূপ মহানগৰ জিলা প্ৰশাসনৰ উদ্যোগত পালন কৰা মৃত্যুবাৰ্ষিকী অনুষ্ঠানত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা উপস্থিত থাকে নলবাৰীৰ বৰভাগৰ ৰায়মাধাত এখন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰী নামি পৰিল ৰাজপথত বিগত এটা মাহৰো অধিক কাল বিদ্যালয়খন কৃত্ৰিম বানপানী ডুব গৈ থকাৰ বাবে শিক্ষাৰ্থীসকলে সাব্যস্ত কৰিলে প্ৰতিবাদ শীঘ্ৰে বিদ্যালয়খনত সৃষ্টি হোৱা কৃত্ৰিম বানৰ সমস্যা সমাধানৰ দাবীৰে শিক্ষাৰ্থীসকলৰ লগতে শিক্ষক কৰ্মচাৰীয়েও প্ৰতিবাদ কৰিছে
গোৱালপাৰাৰ ৰংজুলি পানীত পৰি এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰীৰ হলিল সমাধি মৃত ছাত্ৰীগৰাকী দৰগিৰি মহুলি গাঁওখনৰ প্ৰজ্ঞা ৰাভা মাতৃৰ সৈতে পথাৰলৈ গৈছিল কিশোৰীগৰাকী পথাৰৰ মাজত থকা এটা জানত ভৰি ধুবলৈ নামোতেই পানীত পিছলি উটুৱাই নিছিল ছাত্ৰীগৰাকীক উমৰাংশ চিমেণ্ট প্লাণ্টত হোৱা দুৰ্ঘটনা বহু শ্ৰমিকৰ প্ৰাণহানি হোৱাৰ সন্দেহ কৰা হৈছে দুৰ্ঘটনাত আঘাতপ্ৰাপ্ত বহু শ্ৰমিক এই সন্দৰ্ভত ইংগিত প্ৰকাশ কৰিছে আনহাতে এতিয়া মুখ খোলা নাই চিমেণ্ট ফেক্টৰীটোৰ কৰ্তৃপক্ষই ধোৱাচানত বৰপেটা সংমণ্ডলৰ চাফা কামাৰ জল জীৱন আঁচনিখন এই পানী যোগান আঁচনিৰ অধীনত নিৰ্মাণৰ দায়িত্ব লাভ কৰা ঠিকাদাৰ মানৱ দাসে আনহাতে কামখিনি সামৰিছে তাৰ ফলতে এতিয়া চাফা কামাৰাবাসীয়ে এটুপি পানীৰ বাবে হাহাকাৰ কৰিবলগীয়া হৈছে এনে পৰিপ্ৰেক্ষিতত ক্ষোভিত ৰাইজে ৰাজপথলৈ ওলাহি সাব্যস্ত কৰিছে প্ৰতিবাদ শিলচৰত জৰাজীৰ্ণ পথ মেৰামতিৰ দাবীত স্থানীয় ৰাইজৰ উত্তাল প্ৰতিবাদী কাৰ্যসূচী সোমবাৰে শিলচৰ পাব্লিক স্কুল ৰোড এলেকাত পথ অৱৰোধ কৰি প্ৰতিবাদ সাব্যস্ত কৰিলে স্থানীয় লোকে ৰঙিয়াত একেদিনাই দুখন উৰণীয়া সেতুৰ নিৰ্মাণৰ কামৰ আৰম্ভণি কৰা হ'ল উৰণ সেতুৰ শিলান্যাস আৰু কামৰ শুভ উদ্বোধন ৰঙিয়াৰ বিধায়ক তথা ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাৰ ৰঙিয়া এন টি ৰোডৰ পৰা এছ কে 14 আৰু কলেজ গেটত থকা এছ কে 12 এই দুয়োখনৰ উৰণীয়া সেতুৰ কাম সোমবাৰে ভূমিপূজন কৰিলে শুভাৰম্ভণি কৰিলে ভৱেশ কলিতাই প্ৰায় 60 কোটি টকা ব্যয় সাপেক্ষে নিৰ্মাণ হ'বলগীয়া উৰণ সেতু দুখনৰ কাম আঢ়ৈ বছৰৰ ভিতৰতে সম্পূৰ্ণ হৈ উঠিব উৰণ সেতু দুখন সম্পূৰ্ণ হ'লে ৰঙিয়া ৰাইজৰ লগতে চুবুৰীয়া ৰাষ্ট্ৰ ভূটানৰ লোকসকলেও কম সময়ৰ ভিতৰতে যাতায়াত কৰিব পাৰিব বুলি মন্তব্য কৰিছে ভৱেশ কলিতাই ক্ষতিগাইত পৰিণত হৈছে জলসিঞ্চন বিভাগৰ অভিলাষী আঁচনি বিগত 12 বছৰে সম্পূৰ্ণ হৈ নুঠিল ওদালগুৰিৰ চিনাকোণাৰ কেইবা কোটি টকীয়া আঁচনি আজিলৈকে আঁচনিৰ জৰিয়তে কৃষকে এটুপি পানী নাপালে অলাগতিয়াল ঠাইত আঁচনি ৰূপায়ণ কৰি কেৱল বিষয় আৰু ঠিকাদাৰে লুণ্ঠনহে চলোৱাৰ অভিযোগ পুনৰ এজাক বৰষুণতে ডুব গ'ল ডিব্ৰুগড় মহানগৰ মহানগৰৰ 10 নম্বৰ ৱাৰ্ড লোহাৰপট্টি আদিকে ধৰি বিভিন্ন স্থানত একাঠো পৰ্যন্ত পানী পোৱাৰ ভাগতে অহা এজাক বৰষুণৰ পিছতে কৃত্ৰিম বানত ডুব গ'ল কেইবাটিও অঞ্চল পুনৰ বানত বুৰিল ধেমাজিৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অৰুণাচলৰ পাহাৰত হোৱা ধাৰাষাৰ বৰষুণৰ ফলত ফেনেফুটুকাৰে বাঢ়ি অহা জীয়াঢল কাংকু কুটিৰ বাঢ়নী পানীয়ে বুৰাই পেলাইছে 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথটোত সৃষ্টি হোৱা প্ৰকাণ্ড প্ৰকাণ্ড গাঁতত হোৱা অংশবোৰত বাঁহৰ খুটাপুতি তাত দায়িত্ব সামৰিছে ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ সংমণ্ডল বিষয়া কাৰ্যালয়ে যাৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথটোৰ দুয়োপাৰে ব্যাপক যানজঁটৰ সৃষ্টি হৈছে মৰাণৰ খোৱাং অঞ্চলত বনৰীয়া মহে সন্ত্ৰাস চলাইছে খোৱাং অঞ্চলিক বন বিষয়াৰ কাৰ্যালয়ৰ অন্তৰ্গত চৰাইহাবি মিচিংগাঁও বুঢ়ী খোৱাং গাঁও কললুৱা গাঁও দেৱাচলি নিগম আদি কেইবাখনো গাঁৱৰ লোকে বনৰীয়া মহৰ ভয়ত আতংকত দিন পাৰ কৰিছে বিগত এটা মাহত খোৱাং অঞ্চলত বনৰীয়া মহৰ আক্ৰমণত দুজন লোক নিহত হোৱাৰ উপৰিও দুজন লোক আঘাতপ্ৰাপ্ত হ'বলগীয়া হৈছে 28 জুনত চৰাইহাবি মিচিং গাঁৱত গৰু চৰাবলৈ যোৱাৰ অৱস্থাত গৰু বিচাৰি থাকোঁতে এটি 14 বছৰীয়া কিশোৰ বনৰীয়া মহৰ আক্ৰমণত নিহত হৈছে 28 জুলাইত এজন কৃষকেও প্ৰাণ হেৰুৱাবলগীয়া হৈছে উত্তৰ গুৱাহাটীতো বনৰীয়া মহৰ আতংক চলিয়ে আছে এটা পষেক ধৰি ৰজাদুৱাৰত আবদ্ধ হৈ আছে পথচাৰীক আক্ৰমণ কৰা আঘাতপ্ৰাপ্ত সেই মহটো ৰজাদুৱাৰৰ ৰাতুল বৰুৱা নামৰ এগৰাকী লোকৰ ঘৰৰ পিছফালে জিৰণিত লৈ আছে মহটোৱে আশ্ৰয় লৈ আছে জাৰণি যিকোনো মুহূৰ্তত পথচাৰী অথবা আৱাসীসকলক আক্ৰমণ কৰিব পাৰে তেনে আশংকা নন্দুৱা সমষ্টিৰ ঢাৰিকাটি পালেং গাঁওখনত বন্যহস্তীয়ে তাণ্ডৱ চলাইছে প্ৰতি নিশা এটা বনৰীয়া হাতীয়ে গাঁওখনত প্ৰৱেশ কৰি বিপুল আংটে নামৰ লোকগৰাকীৰ ভঁৰাল ঘৰত ধান খাই তহিলং কৰিলে ভঁৰাল ঘৰ ভাঙি নামেৰি ৰাষ্ট্ৰীয় উদ্যানৰ পৰা খাদ্যৰ সন্ধানত দেওবাৰে নিশাৰ ভাগতে ওলাই আহিছিলে বন্যহস্তীটো অৱশেষত ট্ৰাংকুলাইজ কৰা হ'ল কামাখ্যাত বিচৰণ কৰি ফুৰা হাতীটো প্ৰায় 7 ঘণ্টা ধৰি চেষ্টা কৰাৰ অন্তত হাতীটোক ট্ৰাংকুলাইজ কৰিলে বন বিভাগে কামাখ্যাৰ কালিপুৰ ৰিভাৰ ছাইডৰ পৰা উদ্ধাৰ কৰিলে হাতীটোক দেওবাৰে নিশা 3 বজাত হাতীটোক উদ্ধাৰ কৰিলে বন বিভাগে মানাহ ৰাষ্ট্ৰীয় উদ্যানলৈ লৈ যোৱা হৈছে হাতীটো কাজিৰঙাৰ গেলেকীৰ চেৰেনেটি পুখুৰীত ওলাল এটা দুষ্প্ৰাপ্য বৰকাছ পৰ্যটন উদ্যোগী অভিজিৎ গগৈৰ ফাৰ্মৰ পুৰণি পুখুৰীটোত আছিল এই বৰকাছটো উদ্যান কৰ্তৃপক্ষই বন্যপ্ৰাণী উদ্ধাৰ আৰু পুনৰ সংস্থাপন কেন্দ্ৰৰ সহযোগত কাছত উদ্ধাৰ কৰি কহৰা বনাঞ্চলৰ এটা জলাশয়ত মুকলি কৰি দিলে বানৰ পিছত এতিয়া খহনীয়ে কাল ৰূপ ধাৰণ কৰিছে বৰপানী নৈ এতিয়া বানে বিধ্বস্ত কৰা ৰহা সমষ্টিৰ মাধপাৰা প্ৰমিলা জাৰণীত বৰপানী নৈৰ খহনীয়াই সৃষ্টি কৰিছে ত্ৰাহ নৈৰ কৰা খহনীয়াৰ যা হৈছে পথৰ এটা বৃহৎ অংশ যাৰ বাবে নৈৰ পাৰত বহি নেদেখাজনৰ ওচৰত কেৱল শৰণাপন্ন হৈছে ৰাইজ তামোলপুৰ জিলা সদৰ সংযোগী পকী পথৰ মাজত থকা এটা ভঙা কালভাৰ্টে কুচুমজুলি গাঁৱৰ কৃষক ৰাইজৰ মাজত তীব্ৰ সমস্যাৰ সৃষ্টি কৰিছে নিম্নমানৰ কালভাৰ্ট নিৰ্মাণৰ কিছুদিনৰ পিছতে পথাৰৰ পানীয়ে ভাঙি নিলে এই কালভাৰ্টটো কালভাৰ্ট ভঙাৰ পিছতে সৃষ্টি হোৱা খহনীয়াই এতিয়া ধাৰণ কৰিছে কালৰূপ ভগ্ন কালভাৰ্টটোৱেদি এফালৰ পৰা ভাঙি নিছে কৃষকৰ শ শ বিঘা খেতি পথাৰ পানীয়ে ভাবুকি কঢ়িয়াই আনিছে কেইবাটাও পৰিয়ালৰ ঘৰলৈকেও কালভাৰ্ট ভঙাৰ পিছতে খহনীয়া ৰোধৰ বাবে নামমাত্ৰ এটা বান্ধ নিৰ্মাণ কৰি দিয়ে যদিও বৰষুণৰ পানীয়ে ভাঙি পেলালে বান্ধটো
কেন্সার রোগত আক্রান্ত মেরাপানীর পূজা গগৈ নামৰ এগৰাকী মহিলা চিকিৎসাৰ বাবদ মাটি ভেটি হেৰুৱাবলগীয়া হৈছে। নিজৰ স্বামীক হেৰুওৱা মহিলাগৰাকীয়ে জি এম চি এইচত চিকিৎসাধীন হৈ থকা সময়ত 13 জুলাইত পত্নী পূজা গগৈৰ বাবে কল বিচাৰি যোৱা ৰবীন বৰা আজিলৈকে নোলাল কোনো সন্ধান। ঘৰৰ একমাত্ৰ উপাৰ্জনকাৰী ৰবীন বৰা সন্ধানহীন হোৱাত 5 বছৰীয়া কন্যা সন্তানক লৈ চিন্তিত হৈ পৰিছে পৰিয়ালটো। আনহাতে জি এম চি এইচৰ চিকিৎসকে জটিল অস্ত্ৰোপচাৰৰ বাবে সোমবাৰে ভৰ্তি হবলৈ কৈছিল যদিও আৰ্থিক অভাৱৰ বাবে থবকি ৰবলগীয়া হৈছে পৰিয়ালটি। সংৰক্ষণৰ অভাৱত আহোম ৰাজত্বকালৰ বহুকেইটা মৈদাম কিন্তু এতিয়া ধ্বংসৰ গৰাহত। শিৱসাগৰ বেদবাৰী মৌজাৰ পূব সীমান্তৰ খাট পথাৰত থকা মৈদাম কেইটা আৰু চৌহদত বাউণ্ডৰী বা ফেন্সিং এখনো নথকা কোনো জ্ঞানহীন লোকে মৈদামৰ ওপৰেদিয়েই ট্ৰেক্টৰ চলাই নিয়া পৰিলক্ষিত হৈছে। আৰু এই সন্দৰ্ভত অসম চৰকাৰৰ আৰ্কিঅলজি বিভাগেও কেৱল এখন ফলক লগাই দিয়ে যেন দায়িত্ব সামৰি থৈছে। ব্ৰেইন টিউমাৰত আক্ৰান্ত কাহিলীপাৰাৰ দক্ষিণ গাঁৱৰ সাজিৰণ বেগম নামৰ এগৰাকী যুৱতী দুমাহৰ ভিতৰতে অস্ত্ৰোপচাৰৰ পৰামৰ্শ চিকিৎসকে দিছে কিন্তু যুৱতীগৰাকীৰ চিকিৎসাৰ বাবে ৰিক্সা চলাই দিন হাজিৰা কৰা পিতৃৰ ওচৰত পৰ্যাপ্ত ধন নাই। সহায়ৰ বাবে পিতৃগৰাকীয়ে আনৰ মুখলৈ চাবলগীয়া হৈছে। অসহায় পিতৃগৰাকী মুখ্যমন্ত্ৰী আৰু ৰাইজৰ পৰা সহায়ৰ হাত বিচাৰিছে। গোৱালপাৰাৰ সূৰ্যপাহাৰত ডাঙৰ অঘটন। বলবমত অহা যুৱকৰ পুখুৰীত পৰি হলিল সমাধি ঘটিল। মৃত যুৱকজন বঙাইগাঁও চলন্তপাৰাৰ সুব্ৰজিৎ সাহা। উদ্ধাৰকাৰী দলে উদ্ধাৰ কৰিলে মৃতদেহ। বঙাইগাঁৱত বলবমৰ মাজত হোকাবহ ঘটনা। সোমবাৰে পুৱা বলবমলৈ গৈ থকা অৱস্থাত বাইক আৰোহী প্ৰচণ্ড খুন্দা মাৰিলে অচিনাক্ত বাহনে। এই খুন্দাত দুৰ্ঘটনাটো থিতাৰ মৃত্যু ঘটিছে। সুৰজিৎ সৰকাৰ নামৰ যুৱকজনৰ বঙাইগাঁৱৰ তালগুৰিত সংঘটিত হৈছে দুৰ্ঘটনা। মৃত যুৱকজনৰ ঘৰ ধুবুৰী বিলাচীপাৰা। শিৱসাগৰৰ ঐতিহাসিক তলাতল ঘৰৰ চৌহদত আত্মবলিদান দিৱস উদযাপন কৰা হৈছে। ঐতিহাসিক আলাবৈ ৰণৰ স্মৃতি উদযাপন কৰা হৈছে আত্মবলিদান দিৱস। আৰু আহোম সেনা সংগঠনৰ উদ্যোগত 10,000 আহোম সেনাক স্মৰণ কৰি মৈদাম তৰ্পণ কৰাৰ লগতে গাৰ্ড অফ অনাৰ দি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰা হয়। বোকাহাটৰ বিহৰাত ভূত বাংলালৈ পৰিণত হৈছে অসম চৰকাৰৰ পৰ্যটন বিভাগৰ গৃহ। প্ৰায় 10 বছৰ পূৰ্বে চৰকাৰী পুঁজিৰে নিৰ্মিত এই গৃহটো বৰ্তমান মদ ভাং অসামাজিক কাৰ্যকলাপৰ আড্ডাত পৰিণত হৈছে। পৰ্যটকৰ সুবিধাৰ্থে নিৰ্মাণ কৰা এই গৃহটো পুনৰুজ্জীৱিত কৰিবলৈ মুখ্যমন্ত্ৰীক আহ্বান কৰিছে সচেতন মহলে। গহপুৰত বিদ্যুৎ বিভাগৰ চৰম দায়িত্ব জ্ঞানহীন কাণ্ড। গহপুৰৰ ৰহঢলা বস্তিত এমাহ পূৰ্বে বানপানী বিদ্যুতৰ খুঁটা উভালি পৰাৰ পিছত বৰ্তমানলৈকে খুঁটা পুতি বিদ্যুৎ সংযোগ নিদিলে বিদ্যুৎ বিভাগে, যাৰ ফলত গাঁওখনৰ এটি বিদ্যুতৰ খুঁটাৰ পৰাই প্ৰায় 20টাতকৈও অধিক পৰিয়ালে হেকুটা ব্যৱহাৰ কৰি কাৰেণ্ট লৈ আছে। 2025ত অনুষ্ঠিত হ'বলগীয়া বিটিচি নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰিব বড়োলেণ্ড শ্বহীদ পৰিয়াল কল্যাণ সমিতিয়ে। বিজেপি দলটিয়ে বিটিচি পৰিষদীয় নিৰ্বাচনত অকলে প্ৰতিদ্বন্দ্বিতা কৰিব বুলি মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰাৰ পিছতে এই হুংকাৰ বড়োলেণ্ড আন্দোলনত শ্বহীদ হোৱা পৰিয়ালৰ। বাক্সাৰ শালবাৰী মহকুমাৰ অন্তৰ্গত পূব নৰসিংবাৰীত ৰাইজে নিজে নিৰ্মাণ কৰি উলিয়াইছে পকী দলং এখন। কুম্ভীৰা নৈৰ ওপৰত এখন দলং বিচাৰি চৰকাৰক বহুবাৰ আবেদন কৰিলে কিন্তু সুফল নাপালে, যাৰ বাবে অঞ্চলটোৰ ৰাইজে মিলি নিজে দান বৰঙণি সংগ্ৰহ কৰি এই কুম্ভীৰা নৈখনৰ ওপৰত পকী দলং তৈয়াৰ কৰিছে। বশিষ্ঠস্থিত দৃষ্টিহীন উচ্চতৰ মাধ্যমিক বিদ্যালয় চৌহদত হাত ধোৱা টেপ আৰু খোৱা পানীৰ ব্যৱস্থা কৰা হৈছে। ছাত্ৰ ছাত্ৰীৰ সুবিধাৰ্থে জে চি আই নামৰ সংস্থাটোৱে এই ব্যৱস্থা কৰি দিছে। জে চি আই সংস্থাটোৰ প্ৰথম কাৰ্যসূচী হিচাপে এই পদক্ষেপ ললে। মঙলদৈৰ 12 ৰখনীয়া সাংস্কৃতিক গোষ্ঠী অসমৰ উদ্যোগত 24 সংখ্যক সুৰৰ এদিন অনুষ্ঠান আয়োজন কৰা হৈছে। এই অনুষ্ঠানত অসমৰ বিভিন্ন জিলাৰ পৰা 60গৰাকী প্ৰতিযোগীয়ে কৰিলে অংশগ্ৰহণ। অনুষ্ঠানৰ প্ৰতিযোগিতাৰ অন্তত নলবাৰীৰ অনুৰাগ কলিতাই শ্ৰেষ্ঠ স্থান লাভ কৰিলে। তেজপুৰ মহাবিদ্যালয়ত হীৰক জয়ন্তী পালন কৰা হৈছে। সোমবাৰ আৰু মঙলবাৰে দুদিনীয়া কাৰ্যসূচীৰে মহাবিদ্যালয়খনত হীৰক জয়ন্তী ৰূপায়ণ কৰা হৈছে। কাৰ্যসূচী সোমবাৰে হীৰক জয়ন্তী উপলক্ষে পুৱা পতাকা উত্তোলনৰ পিছতে মহাবিদ্যালয়খনৰ পৰা চহৰৰ মাজমজিয়াৰে 12 ৰখনীয়া সাংস্কৃতিক শোভাযাত্ৰা উলিওৱা হয়। বৰঝাৰস্থিত লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰত বিমান সুৰক্ষা সাংস্কৃতিক সপ্তাহ পালন কৰা হৈছে। আৰু অসামৰিক বিমান নিৰাপত্তা ব্যুৰ' BCS আৰু কেন্দ্ৰীয় ঔদ্যোগিক নিৰাপত্তা বাহিনীৰ সহযোগত 11 আগষ্টলৈ পালন কৰা হ'ব বিমান সুৰক্ষা সংস্কৃতি সপ্তাহ পালন কৰা হ'ব। ITR দুবছৰীয়া পাঠ্যক্ৰমৰ জৰিয়তে শিক্ষাৰ্থীসকলক সংস্থাপনৰ ব্যৱস্থা লোৱা হৈছে। বিভাগ অনুযায়ী হোৱা দুবছৰীয়া পাঠ্যক্ৰমত অভিজ্ঞতা সম্পূৰ্ণ প্ৰশিক্ষকৰ জৰিয়তে পাঠদান প্ৰদান কৰা হৈছে। লগতে ITIৰ পৰা দুবছৰীয়া ইঞ্জিনিয়াৰিঙৰ বিষয়ৰ পৰীক্ষাত উত্তীৰ্ণ হোৱা শিক্ষাৰ্থীসকলক সংস্থাপনৰো ব্যৱস্থা কৰা হৈছে। নগাঁৱৰ শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি পৰিল। 7-দিনীয়া কাৰ্যসূচীৰে হাতীচুং মৌজাৰ চমুৱাগাঁওস্থিত শংকৰদেৱ চিত্ৰকলা বিদ্যালয়ৰ উদ্যোগত চিত্ৰকলা খোল নৃত্য আৰু দিহা নামৰ কৰ্মশালাৰ অনুষ্ঠিত কৰা হৈছিলে। আৰ্য বিদ্যাপীঠ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ সম্পন্ন হৈছে। দেওবাৰে দিনযোৰা কাৰ্যসূচীৰে বিদ্যালয় চৌহদত অনুষ্ঠিত হয় প্ৰাক্তন শিক্ষাৰ্থী সমাৰোহ। সভাত বিদ্যালয়খনৰ উন্নয়ন সন্দৰ্ভত আলোকপাত কৰা হয়। হাজো দমদমাত ফুটবলৰ এক মহাৰণ। হাজো মহকুমা ক্ৰীড়া উন্নয়ন পৰিষদৰ উদ্যোগত অনুষ্ঠিত হয় ফুটবল টুৰ্ণামেণ্ট। কিৰণ স্পৰ্টছ একাডেমী বংশৰ আৰু বৰম্বৰ ফুটবল একাডেমীৰ মাজত অনুষ্ঠিত হয় চূড়ান্ত খেলখন। বৰম্বৰ ফুটবল একাডেমীয়ে টাইব্ৰেকাৰৰ পদ্ধতিত 6-4 গ'লত বিজয় হয়।
বোকাখাটৰ অগৰাতলি ঢুকাবহ ঘটনা বিদ্যুৎস্পৃষ্ট হৈ মৃত্যু এজন যুৱকৰ খেতিপথাৰত থকা পানীৰ পাম্পত বিদ্যুৎ সংযোগ কৰোঁতে এই অঘটন ঘটিল মৃত যুৱকজন বোকাখাটৰ আমটেঙা হৰিচৰ চিন্তে ৰকিবুল কুটাক এদিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ এদিনৰ বাবে আৰক্ষীৰ জিম্মালৈ আদালতে প্ৰেৰণ কৰিলে কলিয়াবৰ মহকুমা ন্যায়িক আদালতৰ এই নিৰ্দেশনা ৰকিবুলক দুদিনৰ আৰক্ষীৰ জিম্মাত বিচাৰিছিল আৰক্ষীয়ে এদিনৰ বাবেহে আৰক্ষীৰ আবেদন গ্ৰাহ্য কৰিলে আদালতে ভাৰতীয় মহিলা ফুটবল দলৰ খেলুৱৈ তৰালি মিলিক স্বগৃহত সম্বৰ্ধনা জ্ঞাপন কৰা হৈছে ভাৰতীয় মহিলা দলটোক প্ৰতিনিধিত্ব কৰা ডিব্ৰুগড়ৰ একমাত্ৰ প্ৰতিনিধি তৰালি মিলিক টিংখাঙৰ চৰাইহাবী মিচিংগাঁৱত উষ্ম আদৰণি জনালে ভাৰতীয় শ্বেয়াৰ বজাৰৰ পতন অভিলেখ গঢ়ি নিৰ্বাচনৰ ফলাফল ঘোষণাৰ দিনটোতকৈও হ্ৰাস পালে ভাৰতীয় শ্বেয়াৰৰ সূচাংক বম্বে ষ্টক এক্সচেঞ্জৰ সূচাংক চেন্সেক্স 2600 পইণ্টৰো অধিক পতনেৰে ৰচিলে অভিলেখ একে সময়তে ভাৰতীয় টকাৰ মূল্য আমেৰিকান ডলাৰৰ তুলনাত সৰ্বকালৰ ন্যূনতম 83.80 হ্ৰাস পালে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতনৰ আশংকাতে ভাৰতীয় শ্বেয়াৰ বজাৰৰো পতন ঘটিল মূলতঃ আমেৰিকাৰ অৰ্থনীতিৰ পতনৰ আশংকাতে বিশ্বৰ শ্বেয়াৰ বজাৰৰ পতন ঘটিছে আমেৰিকা নিয়োগৰ সূচক হ্ৰাস তথা বিনিবনুৱাৰ সংখ্যা 4.3% বৃদ্ধিয়ে আমেৰিকাৰ অৰ্থনীতিলৈ নেতিবাচক প্ৰভাৱ আনিছে একে সময়তে মধ্যপ্ৰাচ্যত সৃষ্টি হোৱা ভূ ৰাজনৈতিক অস্থিৰতায়ো শ্বেয়াৰ বজাৰৰ সূচাংকত প্ৰভাৱ পেলাইছে জাপানৰ শ্বেয়াৰ বজাৰৰ পতনেও ভাৰতৰ শ্বেয়াৰ মাৰ্কেটত পতনৰ অন্যতম কাৰণ হিচাপে চিহ্নিত হৈছে জাপানৰ শ্বেয়াৰ বজাৰ নিকে সোমবাৰে পুৱা 4% পতনেৰে আৰম্ভ হৈছিল একেদৰে অ'ভাৰ ভেলিউ হৈ থকা প্ৰতিৰক্ষা ৰেলৱে ছেক্টৰৰ বিভিন্ন শ্বেয়াৰৰো এতিয়া ছেলিং প্ৰেছাৰ আহিছে মূলতঃ ভাৰতীয় বজাৰত প্ৰভুত্ব খটোৱা মিড কেপ আৰু স্মল কেপ উদ্যোগেও বজাৰত নেতিবাচক প্ৰভাৱ পেলাইছে ভাৰতীয় শ্বেয়াৰ বজাৰত সোমবাৰৰ দিনটোত মূলতঃ মাৰুতি চুজুকি টাটা মটৰ্ছ হিণ্ডালকো টাইটান টাটা ষ্টীলৰ শ্বেয়াৰৰ পতন ঘটাৰ বিপৰীতে এপল' হাস্পাতাল ছান ফাৰ্মাৰ শ্বেয়াৰৰ উত্থান ঘটিল গোদাৱৰী নদীৰ জলস্তৰ বৃদ্ধি হৈছে নেৰানেপেৰাক হৈ থকা বৰষুণৰ ফলতে মহাৰাষ্ট্ৰৰ নাছিকত গোদাৱৰী নদী ফেনে ফুটুকাৰে পানী বাঢ়ি আছে গোদাৱৰী নদীৰ তলত বুৰ গৈছে নাছিকস্থিত বহু মঠ মন্দিৰ উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ব্যতিক্ৰমী পদক্ষেপ ৰাজ্যখনৰ জনতাৰ অভাৱ অভিযোগ শুনিবৰ বাবে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখপুৰত জনতা দৰ্শন নামেৰে এটি কাৰ্যসূচী গ্ৰহণ কৰিছে অনুষ্ঠানত ৰাজ্যখনৰ বহু লোকে মুখ্যমন্ত্ৰীগৰাকীক পোনপটীয়াকৈ সাক্ষাৎ কৰি নিজৰ অভাৱ অভিযোগবোৰ ব্যক্ত কৰিব নমস্কাৰ।